নমস্কাৰ স্বাগতম এয়া হৈছে বিয়লিৰ খবৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল মহানগৰীৰ চিটি বাছত দিন ডকাইতি মহিলা যাত্ৰীৰ পৰা লেডি থিফে লুটিলে ছাব্বিছ হাজাৰ টকা ৰোগীয়া পুত্ৰৰ দৰৱ কিনিবলৈ অনা টকা সৰকাই পলাল চোৰণি চিটৰ কাষতে বহি থকা এগৰাকী মহিলাই কৌশলেৰে লুটি নিলে ধনখিনি ভুক্তভোগী মহিলাগৰাকী সোণেশ্বৰী কলিতা ৰঙিয়াৰ কণীহাট ঘৰ সোণেশ্বৰী কলিতাৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত চাকৰি কৰে সোণেশ্বৰী কলিতাই কিছুদিন পূৰ্বে সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সুনেশ্বৰী কলিতাৰ পুত্ৰ ভুক্তভোগী মহিলাগৰাকীয়ে পাণবজাৰ থানাত ৰুজু কৰিছে গোচৰ কান্দি কান্দি কেমেৰাৰ সন্মুখত মহিলাগৰাকীয়ে ক'লে সৰ্বশান্ত হোৱাৰ গোটেই কাহিনী দুৰ্ভাগ্যজনক ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে আৰু গুৱাহাটী মহানগৰীত চুৰে টিঘিল ঘিলাই ঘূৰি ফুৰাৰ বাতৰি আমি বহুকেইবাৰ সম্প্ৰচাৰ কৰিছোঁ মানুহৰ শান্তি নোহোৱা হৈছে য'তেই যায় তাতেই কেৱল চোৰ প্ৰবঞ্চক ডকাইতৰ জাল গুৱাহাটীখন যেন এতিয়া অসুৰক্ষিত হৈ পৰিছে চৌদিশৰ পৰা যেন খাপ পিটি ৰৈ থাকে মানুহক লুটিবলৈ সেয়া লাগিলে একাংশ ভব্য গব্য মুখা পিন্ধা মানুহেই হওক অথবা একাংশ পোনপটীয়া চোৰেই হওক মহানগৰী চিটি বাছত দিন ডকাই দি মহিলা যাত্ৰীৰ পৰা লেডি থিফেন লুটিলে ছাব্বিছ হাজাৰ টকা ৰোগীয়া পুত্ৰৰ দৰৱ কিনিবলৈ আনিছিল এই টকাখিনি দুৰ্ভগীয়া মহিলাগৰাকী কিন্তু চুৰণিয়ে পালে আৰু সৰকাই দিলে সেই গোটেই ধনখিনি চীটৰ কাষতে বহি থকা এগৰাকী মহিলাই কৌশলেৰে লুটি নিলে ধনখিনি ভুক্তভোগী মহিলাগৰাকী সোণেশ্বৰী কলিতা ৰঙিয়াৰ কণীহাত ঘৰ সোণেশ্বৰী কলিতাৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত চাকৰি কৰে সোণেশ্বৰী কলিতাই কিছুদিন পূৰ্বে সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সোণেশ্বৰী কলিতাৰ পুত্ৰ ভুক্তভোগী মহিলাগৰাকীয়ে পাণবজাৰ থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে কান্দি কান্দি কেমেৰাৰ সন্মুখত মহিলাগৰাকীয়ে ক'লে সৰ্বশান্ত হোৱাৰ কাহিনী বাছত আহোঁতে মই তাতে কৈছিলো আদাবাৰী দিছো এটা নাম পাছাৰী কমিশ্যনত মই যে চাওঁ যে বেগটোতো খোলাই আছে চাৰিফালে কাষৰ চাইডত মানুহটো যে দি আছিল সি কৈছে বোলে বাইদেউবিলাক পইচাই লওঁ ন বোলে আপুনি কেনৰ ধৰিলে মোকতো ক'ব লাগিছিল আমি মটৰ ফালি গাড়ীখন পাছত দাউৰিলো দাউৰিটো পাত্তা নাপাওঁ মই ইমান টকা লাগে ছাব্বিছ হাজাৰ অখিল গগৈ হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি অখিল গগৈক কটাক্ষ কৰি তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ অখিল গগৈয়ে শীঘ্ৰে কংগ্ৰেছত যোগদান কৰিব বুলি মন্তব্য কৰি প্ৰশান্ত ফুকনে ক'লে অখিল গগৈ সম্পন্ন কৰিছে সকলো হোমৱৰ্ক লোকসভা নিৰ্বাচনতো অখিল গগৈ নহ'লে প্ৰচাৰ সভা আৰম্ভই হোৱা নাছিল বুলি কটাক্ষ ডিব্ৰুগড়ৰ বিজেপি বিধায়কজনৰ আৰু এনেধৰণেই অখিল গগৈক লৈ কটাক্ষ কৰিছে কংগ্ৰেছক লৈ কটাক্ষ কৰিছে ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকনে অখিল গগৈ হেনো প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি হ'ব অখিল গগৈক কটাক্ষ কৰি তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ অখিল গগৈয়ে শীঘ্ৰে কংগ্ৰেছত যোগদান কৰিব বুলি মন্তব্য কৰি প্ৰশান্ত ফুকনে ক'লে অখিল গগৈয়ে সম্পন্ন কৰিছে সকলো হোমৱৰ্ক লোকসভা নিৰ্বাচনতো অখিল গগৈ নহ'লে প্ৰচাৰ সভা আৰম্ভই হোৱা নাছিল বুলি কটাক্ষ ডিব্ৰুগড়ৰ বিধায়কজনৰ অখিল গগৈয়ে এইবাৰ যিটো হোমৱৰ্ক কৰিলে যিটো হোমৱৰ্ক কৰিলে কংগ্ৰেছৰ হৈ আৰু বহুত ভিতৰুৱা কথা আছে মই সেইবিলাক কথা নকওঁ এতিয়া আপোনালোকৰ আগত আৰু কেইদিনমান ধৰক ক'ম বাৰু মই এইটোৱেই কৈছোঁ যে অখিল গগৈয়ে কংগ্ৰেছত অতি সোনকালে যোগদান কৰি তেওঁ কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব অতি সোনকালে ল'ব কিয় ক'লে এইটো মানে যিটো সঁচা কথা মই সেইটোৱে কৈছোঁ পলিটিক্সত এইটো একো ডাঙৰ কথা নহয় হয়তো হ'ব আৰু অখিল গগৈ কংগ্ৰেছত অতি সোনকালে যোগদান কৰি সভাপতি হ'ব ইফালে চাৰি জুনত আগৰ দৰে মাংস পেলাই দিব লাগিব কংগ্ৰেছে নিৰ্বাচনী ফলাফলক লৈও কংগ্ৰেছক তীব্ৰ কটাক্ষ বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ কংগ্ৰেছত হেলমেট পিন্ধি যাব লগা পৰিৱেশ হৈ আছে কিন্তু বিজেপিত সংঘাত নাই বুলি মন্তব্য ডিব্ৰুগড়ৰ বিধায়কজনৰ জয়ন্ত দাসৰ চিঠি সন্দৰ্ভত সমালোচনা কৰিবলৈ ভূপেন বৰাৰ কি নৈতিক অধিকাৰ আছে বুলিও আক্ৰমণাত্মক হৈ পৰিল বিজেপি বিধায়কজন চালনীয়ে বেজিক কৈছে তোৰ মূৰত ফুটা এটা আছে বুলি চালনী যে গোটেই গাটো যে ফুটা সেইটো চালনীয়ে দেখা নাই নেকি ভূপেন বৰা ডাঙৰীয়াই আমাৰ জয়ন্ত দাসে কিবা এখন চিঠি লিখিলে তাৰ ওপৰত তেওঁ ক্ৰিটিচাইজ কৰিবলৈ কি নৈতিক অধিকাৰ আছে তেওঁলোকেতো এতিয়া কংগ্ৰেছত এতিয়া এনেকুৱা চলি আছে যে হেলমেট পিন্ধি যাবলগীয়া হৈছে আজি তেওঁলোকে যদি ইজনে সিজনে ৰাজীৱ ভৱনলৈ যায় হেলমেট পিন্ধি যাবলগীয়া এটা অৱস্থা আজি কেইদিনমান আগলৈকে আছিলে তেওঁলোকৰ কোনটো নৈতিক অধিকাৰ আছে আমাক আজি তেওঁলোকে ক্ৰিটিচাইজ কৰিবৰ কাৰণে এইটো আমাৰ দলত চাওক এইবিলাক সৰুকৈ কিবা বিয়াল্লিছ লাখ কাৰ্যকৰ্তা কিবা লাগিছে আৰু পোন্ধৰ দিনৰ পাছত মই ইয়াতে থাকিম নহয় মোৰ কোৱাৰ্টাৰটো ইয়াতে আপোনালোকে ইয়াতে ৰাতিপুৱা গধূলি লগ পায় পোন্ধৰ দিনৰ পাছত আপোনালোকে মোক সুধিব ইয়াৰ উত্তৰটো আপোনাক আৰু ভাল একো নহয় চাওক এইবিলাক দলৰ ভিতৰত সৰু সুৰা কথা লাগে ভাই সাতটা ককাই ভাইৰ ভিতৰতো আপোনাৰ বেলেগে বেলেগে ঠাণ্ডা নাথাকে জানো একেটা ঘৰতে একেজনী মাকৰে সাতটা ককাই ভাই চবেই বেলেগে বেলেগে নাথাকে জানো এইবোৰ এইবোৰ জেনেৰেল ফেনমেনা ইয়াত লৈ আপোনালোকে চিন্তা কৰিব নালাগে আমাৰ দলত একো আমি গোটেই বস্তুটো ক্ৰিয়া প্ৰক্ৰিয়া আমাৰ আৰম্ভ হোৱা নাই এইটো সোনকালে আমাৰ এইটো যদি তেনেকুৱা কিবা আছে গোটেইখিনি কথাত আমাৰ বহি চব ঠিক কৰি বৰভোজ পাতিব ক'ব বৰভোজ পাতিবলৈ মানে বিয়া পাতিলে দৰা কইনা থাকিলেহে বৰভোজৰ কথা হয় পেণ্ডেলৰ কথা আহিব সি জিকিবই নোৱাৰে ভূপেন বৰা ডাঙৰীয়াই জিকিবই নোৱাৰে ভূপেন বৰা ডাঙৰীয়াই আশা কৰি আছে যে ধুবুৰী চিটটো আমি জিকিম আৰু তাৰ পাছত কোনটো চিটত কনফাৰ্ম কেপটেইন এতিয়াও ফিল্ডত নমাই নাই জুনৰ চাৰি তাৰিখে হৰাৰ পিছতহে ফিল্ডত নামিব কেপ্টেইন এতিয়া ৱাৰ্ম আপ চলি আছে খেল আৰম্ভ হোৱাই নাই বিজেপিৰ সংঘাতক লৈ এই মন্তব্য ভূপেন বৰাৰ এ আই ডি এফত চিণ্ডিকেট চলি আছে বুলিও কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অৱশ্যে কেপ্টেইন বুলি কাক অভিহিত কৰিলে সেই সন্দৰ্ভত স্পষ্ট নকৰিলে ভূপেন কুমাৰ বৰাই বিজেপিয়ে সংসদত থকা সংখ্যাগৰিষ্ঠতাৰ জোৰত যি কাম কৰিবলৈ গৈছে সেইটো অসমৰ ভৱিষ্যতৰ কাৰণে অশনি সংকেত আৰু চাৰি জুনৰ পিছত আপুনি দেখিব যে ৰাহুল গান্ধী ডাঙৰীয়াই খানাপাৰাত আহি যি কথা কৈছিলে যে কংগ্ৰেছে কাৰ বিৰোধিতা কৰি যাব অসম চুক্তিৰ আত্মাক হত্যা কৰাৰ কথা আমি নামানো আৰু অসম চুক্তিৰ আমি স্বাক্ষৰকাৰী কাৰণ অসম চুক্তিত ৰাজীৱ গান্ধী ডাঙৰীয়া চহি আছে গতিকে আমি সেই যিটো সিদ্ধান্ত সেই সিদ্ধান্তত আমি সদায় অতল আছোঁ চাৰি জুনৰ পাছত মই আশাবাদী যে কাৰ ক্ষেত্ৰত আমাৰ স্থিতি আমি বাস্তৱিক ৰূপান্তৰ কৰিব পাৰিম এইবিলাক আৰম্ভণি হৈছে খেলৰ এতিয়া খেলৰ আগৰ কুচকাৱাজ খেল আৰম্ভ হোৱাৰ আগতে আমি কিয় কমেণ্ট কৰোঁ সেইটো খেলৰ আগত ৱাৰ্মাৰ্প আৰম্ভ হৈছে কেপ্টেইনটো ফিল্ডত অহাই নাই কেপ্টেইন যেতিয়া হাৰিব এইটো গ্ৰুপৰ চাৰিজনৰ পিছতহে আহিব ফিল্ডত মই ডিব্ৰুগড়ত তিনিদিন থাকি আহিছোঁ মই তাত গম পাই আহিছোঁ ডিব্ৰুগড়ত ৰিজাল্ট কি হ'ব তাৰপাছত চাব এই মন্ত্ৰী ক'ৰ পৰা হয়নো মন্ত্ৰী দলে কৰ্মীৰ পৰা গৈ পেলাই নেতা হয় নেতাৰ পৰা গৈ মন্ত্ৰী হয় মন্ত্ৰী হ'বলৈ হ'লে দলটোৰ প্ৰথমতে এজন সক্ৰিয় আজি আমাৰ চৌধুৰী ডাঙৰীয়া আছে এম পি হ'ব প্ৰথমতে কি হৈছিলে দলত আহি পেলাই সদস্য হৈছিল আজি ইলেকশ্যন খেলিছে কাইলৈ এম পি হ'ব তাৰপাছত আৰু ডাঙৰ হ'ব কিন্তু আমাৰ প্ৰথম শিপা দল ক'ত আছে মন্ত্ৰী ৰঘুমলা নহয় নাই চিণ্ডিকেট যে মই কৈ আছিলোঁ কমল পুৰ্কেশ্বৰ যে নাৱত বহি পেলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছিলে যে মুখ্যমন্ত্ৰীয়ে ত্ৰিছ টকাকৈ পাৰ কেজি পায় তেতিয়া তাৰমানে আপোনালোকে কোনোবাই কোনোবাই কাণত সোপা দি থৈছিলে এইবিলাক কথাটো আমি আগৰ পৰাই কৈ আছোঁ মাজুলীলৈ যাওঁতে নাৱতে আলোচনা হৈছিলে কলিয়াবৰ তিনিআলিৰ নিৰ্মীয়মান উৰণ সেতুত অঘটন নিৰ্মীয়মান উৰণ সেতুৰ পৰা সৰি পৰিল শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজনৰ নাম তফিউৰ ৰহমান আহত টফিউৰ ৰহমানৰ ঘৰ ধুবুৰী তাজপুর চিকিৎসা মহাবিদ্যালয় হসপিটাল প্রেরণ করা হয়েছে শ্রমিকজন সিমপ্লেক্স কোম্পানির দ্বারা নির্মীয় উড়ন সেতুখান শ্রমিকের সুরক্ষা ব্যবস্থা নথকার অভিযোগ উত্থাপন করেছে একাংশ শ্রমিকে আনকি সেফটি বেল্ট হেলমেটৰো ব্যবস্থা করা নাই কোম্পানীটোৱে ভবিষ্যতে পুনের দুর্ঘটনা সংঘটিত হওয়ার আশঙ্কা করেছে সকলে দহমান বজাত সিমপ্লেক্সের অধীনত যে আমার ফ্লাইওভার হয়ে আছে তাতে কর্মরত এজন কর্মচারী হঠাৎ তললৈ খহি পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আমি তেখেত সুস্থ হৈ উঠক ভগৱান প্ৰাৰ্থনা কৰিছোঁ কিন্তু আচৰিত ঘটনা চাওক শ্ৰমিকবিলাকে ইয়াত কাম কৰি আছে কিন্তু তেওঁলোকৰ ছেফ্টিৰ বাবে কোনো চেফটি হৈ পেলাই তেওঁলোকৰ হাতত হেৰি নাই বা আহিলা নাই গতিকে আমি চেণ্ট প্লেক্সক আমি দাবী কৰোঁ তেওঁলোকে যেন চেফটিৰ ব্যৱস্থা কৰে আৰু যিজন শ্ৰমিক আহত হৈছে তেখেতৰ সম্পূৰ্ণ খৰচ বহন কৰে ৰাজ্যত মৰেল পুলিচিঙৰ ধাৰাবাহিক ঘটনা এইবাৰ শোণিতপুৰৰ চাৰিদুৱাৰত মৰেল পুলিচিঙৰ বলি হ'ল বৃদ্ধ গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ ছয় সাতজনীয়া যুৱকৰ দল এটাই নিৰ্মীলভাৱে প্ৰহাৰ কৰে এজন বৃদ্ধক এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ অসম অৰুণাচল সীমান্তৰ চাৰি নং বগীজুলিত সংঘটিত হয় এই ঘটনা চাৰিদুৱাৰ আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী বৃদ্ধৰ পৰিয়ালৰ অভিযুক্ত যুৱককেইজনৰ সন্ধানত চাৰিদুৱাৰ আৰক্ষীৰ অভিযান অব্যাহত আছে মই ঘৰত আছিলোঁ ঘৰৰ পৰা ধৰ এই আমাৰ জেঠুক মাটি লৈ আছে মাটি লৈ আহি ঘৰ চেণ্টাৰৰ দোকান খুলিব অমুক অমুক বস্তু লাগে বস্তু কি বস্তু লাগে নাজানো মাটি লৈ আছে মাটি লৈ অহাৰ পিছত দোকান খুলিছে দোকান খোলাৰ পিছত মাৰপিট কৰিছেগৈ কোনে কোনে মাৰপিট কৰিছে এনে অৰূপ দৈমাৰী আৰু চুনু চুনু বুলি জানো এনে নাম নাজানো টাইটেল নাজানো

প্ৰসাদ বৰ্মন বৰ্মন নামৰ এই লোকজনৰ যি দোকান সেই দোকানত কিন্তু যোৱাকালি গাঞ্জা পোৱা গৈছিলে প্ৰায় এক কেজি ছয়শ আশী গ্ৰাম গাঞ্জা পোৱা গৈছিলে আৰু গাঞ্জা পোৱাৰ পিছত স্থানীয় ৰাইজে তেখেতক কিন্তু আৰক্ষীক চমজাই দিছিলে প্ৰকৃতাৰ্থে কালি ঘটনাটো কি সংঘ কি ধৰণে সংঘটিত হৈছিল এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম দাদা কি ক'ব কালিৰ যিটো ঘটনা সেই ঘটনাটো কি হৈছিলে কালিৰ বিষয় মানে আৰক্ষী আমি প্ৰথমতে খবৰ কৰিছোঁ তাৰপিছত দুই এজনে মানে তাক অলপ দুহেজাৰমান দিছে বাৰু দিয়াটো নিদিয়া নহয় দিছে তাৰপিছত আৰক্ষীক জনাই কিনে সিহঁতে নিজে হাতেও আহিলে তাৰপিছত দোকানটো প্ৰথমতে বন্ধ আছিলে তাৰপিছত মালিকটো মাতি আনি কিনে সিও নিজে দোকানটো খুলিছে খোলাৰ লগে লগে ৰাইজে আহিকেনে দোকানটো চালে চিকিং কৰি কিনে পাইছে গঞ্জাটো গঞ্জা পাৱাৰ পিছত ৰাইজে দুই এটামান দিলে বাৰু ধৰক কোবাইছে বাৰু হাতে দিয়ে কোবা হৈছে তাৰপিছত থানা আৰক্ষী আহিলে আমাৰ চাৰ্জৰ পৰা চাৰ্জৰ পৰা আহি কিনে সিহঁতে সম্পূৰ্ণ চালে আকৌ ছিগিংতে আৰু সৰু সৰু অলপ কাগজত টোকলা পাইছে আৰু তাৰপিছত আমি ৰাইজে তাক ডাইৰেক্ট চমজাই দিয়া হৈছে আৰক্ষীক ইয়াত মৰেল পুলিচৰ কিবা ঘটনা তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে নেকি সেই বিষয়টো ইমানলৈকে হোৱা নাই একচুৱেলি ধৰক ফল দিয়া হৈছে অলপ কিন্তু এনেকুৱাটো কৰিব নালাগিছিলে আমি ৰিয়েল পাইছোঁ যেতিয়া ৰিয়েলেই দিছোঁ আমাৰ হাতত একো নাথাকে সিহঁতৰ আধুকে হাততে চব চম যায় দিয়া হৈছে কিন্তু ঘটনাটো ৰিয়েল আৰু সেই সিহঁতে মিলি আৰু লগতে আগতে ৱাৰ্ণিং দিয়া আছিলে বুলি কৈছে মই ইমান নাজানো কিন্তু ৱৰ্ণিং দিছে বোলে গতিকে তথাপিও সি এনেকুৱাই আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকক মানে এইটো ভাংটো বেচাটো হয় গতিকে যোৱাকালি প্ৰকৃততে সঠিকতে মানে ৰিয়েল হাতে লোতে পৰিলে গতিকে আগত সেনেকুৱা ধৰা পৰা নাছিলে তাৰ কাৰণে প্ৰুফ দিব পৰা নাছিলে গতিকে যোৱাকালি সঠিকতে পাই গ'ল মানে বস্তুটো লগে লগে আহি ধৰা পৰি আৰু লগতে পুলিচকো চঞ্জাই দিয়া হৈছে বস্তুটো গতিকে তাত যদি দিয়াটো যদি মৰেল পুলিচ বুলি কয় সেইটো বৰ দুখৰ বিষয় নহয় ছাৰ গতিকে আমাৰ ৰাইজে যদি সচেতন ৰাইজে যদি এই বস্তুকেইটা ধৰিকিনি যদি দিয়াত পুলিচক চঞ্জাই দিয়াত তাতো যদি মৰেল পুলিচ হয় তেন্তে সমাজে কেনেকৈ সতৰ্ক কৰিব হয় মই পুনৰ কৈছোঁ একচুৱেলি এইজন যিজন প্ৰসাদ বৰ্মন এই প্ৰসাদ বৰ্মনক ইয়াৰ পূৰ্বেও কিন্তু ৰাইজে তেখেতৰ দোকানত ভাঙ বিক্ৰী কৰা হৈছিল গম পোৱাৰ পিছত তেখেতক এই যি ভাঙৰ ব্যৱসায় বন্ধ কৰিবলৈ দুই তিনিবাৰকৈ তেখেতক শকিনো দিয়া হৈছিল তাৰপিছতো তেখেতে কিন্তু ইয়াত ভাঙৰ ব্যৱসায় চলাই আহিছিল আৰু যোৱাকালি যেতিয়া এই যি প্ৰসাদ বৰ্মন প্ৰসাদ বৰ্মনৰ যি দোকান এই দোকানৰ ভিতৰত প্ৰায় এক কেজি ছয়শ আশী গ্ৰামকৈ ভাং উদ্ধাৰ কৰিছিল ৰাইজে আৰু তাৰপিছত আৰক্ষী আহিছিল আৰক্ষীয়েও কিন্তু এই দোকানৰ ভিতৰৰ পৰাই ভাং জব্দ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে এই যিজন ব্যৱসায়ী ভাং ব্যৱসায়ী তেখেতক কিন্তু আৰক্ষীক চমজাই দিয়া হৈছিল আনফালে হোজাই জিলাতো ভয়ানকভাৱে বৃদ্ধি পাইছে মৰেল পুলিচিঙৰ ঘটনা একাংশ উন্মাত লোকৰ অমানৱীয় কাম কাজত স্তম্ভিত হৈছে সচেতন লোকসকল শেহতীয়াভাৱে হোজাই দবকাত নিতৌ সংঘটিত হৈছে মৰেল পুলিচিঙৰ ঘটনা দবকা চিকিৎসালয়ত মহিলা চিকিৎসকক প্ৰহাৰৰ ঘটনাৰ পিছত পুনৰ সংঘটিত হৈছে আন এক ঘটনা এইবাৰ দবকাৰ মুখাঠি মডেল ভিলেজত এই ঘটনা সংঘটিত হৈছে এটা শৌচালয়ত কেন্দ্ৰ কৰি দুয়ো পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট লাগে হাতে হাতে লাঠি জোং লৈ দুটা ফৈলে সংঘাতত লিপ্ত হয় হানিফ আলি হালিমা খাতুন আৰু পালবিনা বেগম নামৰ লোককেইজনক গুৰু লুৰুৰকৈ প্ৰহাৰ কৰে একাংশ লোকে মাৰপিত ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে চাঞ্চলৰ সৃষ্টি হৈছে ভুক্তভোগীয়ে জিৱাবুৰ ৰহমান মুজিবুৰ ৰহমান ছাইদুৰ ৰহমান নিজামুদ্দিন আটাবুৰ ৰহমান নবী হুছেইন আনোৱাৰ হুছেইন হাফিজা খাতুন আনুৰা খাতুন জাহানৰা বেগমসহ বৃহৎ এটা দলৰ বিৰুদ্ধে দবকাথনাত এজাহাৰ দাখিল কৰিছে একেদৰে আনটো পক্ষই এজাহাৰ দাখিল কৰিছে বিপক্ষৰ বিৰুদ্ধে মাৰিছে জীয়াবোৰ ৰসমান মজিবোৰ ৰসমান হাজৰা খাতুন আমিজান গিবি আৰু জাহানাৰা বেগম য়স্মিনা বেগম আৰু আনোৰা খাতুন হাবিজা খাতুন নু হুছেন আন আনাৰ হুছেন আৰু নুৰালম আৰু ৰহমান নিজামুদ্দিন এইবিলাক মাৰিছে মাৰিছে দাও কুৰাল এইবিলাক লৈ আহি পিনে ঘৰত মাৰে আৰু দুই তিনিবাৰ কৰি এনেকুৱা মাৰিছে আমাক কেৰালাত আৱদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই নগাঁৱৰ অঞ্জুমা বেগম নামৰ মহিলাগৰাকী কামৰ সন্ধানত গৈ কেৰেলাত আছিল লগত আছিল দুই কণমানি সন্তান কেৰালাৰ এজন ড্ৰাগছ মাফিয়াই মহিলাগৰাকীৰ লগতে তেওঁৰ দুই কন্যা সন্তানক আৱদ্ধ কৰি দাবী কৰিছে ত্ৰিশ হাজাৰ টকা অঞ্চুমা বেগমৰ পৰিয়াললৈ কন্যা শিশু দুটিক মদ ভাং খুৱাই ভিডিঅ' প্ৰেৰণ কৰিছে ড্ৰাগছ মাফিয়াটোৱে মাত্ৰ ত্ৰিছ হাজাৰ টকাৰ বাবেই কন্যা সন্তানসহ মহিলাগৰাকীক আৱদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াটোৱে মহিলাগৰাকীকো যৌন নিৰ্যাতন চলাইছে ড্ৰাগছ মাফিয়াই এই সম্পৰ্কত জুৱেল নামৰ ড্ৰাগছ মাফিয়াটোৰ বিৰুদ্ধে জুৰিয়া থানাত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উখাপন হৈছে নগাঁৱৰ পৰা কেৰালালে কৰ্মসংস্থাপনৰ বাবে যোৱা নগাঁৱৰ এগৰাকী মহিলাক দুটা সন্তানসহ অকথ্য নিৰ্যাতন চলোৱাইছে কেৰেলাত আৰু আটাইতকৈ ভয়ংকৰ কথাটো হৈছে দুটা সন্তানকে নিচাজ জাতীয় দ্ৰব্য সেৱন কৰোৱাই সেই ভিডিঅ' তেওঁৰ পিতৃলৈ প্ৰেৰণ কৰিছে মোৰ লগত আছে কেনেকৈ এই ঘটনা সংঘটিত হ'ব সকলো বিৱৰী ক'ব তেওঁৰ সেইগৰাকী মহিলাগৰাকী পিতৃ আছে আপোনাৰ নামটো আমজদ আলী আমজোদ আলী আপোনাৰ কন্যাৰ নাম কি আজমা বেগম আজমা বেগম কেৰেলাত আছে

কন্যাৰ স্বামী তেওঁৰ জোৱাইক ত্ৰিশ হাজাৰ টকা দিছিলে গাঞ্জা কিনি নিবলৈ অসমৰ পৰা কিন্তু তেওঁৰ গাঞ্জাখিনি ইয়াৰ পৰা লৈ যাওঁতে ট্ৰেইনতে চুৰি হৈছিলে আৰু সেই গাঞ্জা আৰু টকাৰ দিব নোৱাৰা বাবে তেওঁৰ পত্নী আৰু দুই সন্তানক আৱদ্ধ কৰি ৰাখিলে জুৱেল নামৰ কেৰেলাৰ এটা মাফিয়াই আৰু বৰ্তমান জুৱেলে তেওঁৰ দুটা আবদ্ধ কৰি ৰাখিছে তেওঁৰ কন্যাক আবদ্ধ কৰি আছে নিচা হৈ আছে এইটো নিচা হৈ আছে আৰু মানে কি যেনেকে মাটিৰ মাজত সুতে হুতে নিচা হৈ আছে বেয়া বাই গৰু ভিডিঅ' পাইছে চিগাৰেট খাই হৈ আছে এনেকা এনেকুৱা বেয়া বাই ভিডিঅ আছে

আমি এইটো কাম কৰিব নোৱাৰে তাত আছামী উঠাই আনিছো আনি পেলাই জুৰিয়া আৰক্ষীৰ ওচৰলৈ এগৰাকী পিতৃক গৈছিলে অসহায় পিতৃক গৈছিলে সহায় বিচাৰি কিন্তু আৰক্ষীয়ে কোনো সহায় নকৰিলে আৰু তেওঁৰ দুটা দুগৰাকী কন্যা সন্তান আছে এ নাতি দুগৰাকী নাতি আছে কন্যা দুয়োগৰাকী আৰু তেওঁৰ তেওঁৰ যি তেওঁৰ তেওঁৰ যি কন্যা যিগৰাকী নামটো কি আছিল তেওঁৰ আপোনাৰ ছোৱালীজন অকথ্য নিৰ্যাজন কৰা হৈছে যৌন আতিশ্য চলোৱা হৈছে তেওঁৰ সৰু সৰু যিকেইটা অতি কণমানি শিশু তেওঁলোকক বৰ্তমান যি নিচা জাতীয় দ্ৰব্য খুওৱা হৈছে জোৰদ্ৰৱৰ সেইসমূহ ভিডিঅ' তেওঁলৈ প্ৰেৰণ কৰি তেওঁক ভাবুকি প্ৰদান কৰি থকা হৈছে গতিকে বৰ্তমান এইগৰাকী ব্যক্তি যি তেওঁৰ আজমা বেগম নামৰ যিগৰাকী মহিলা আছে তেওঁ দুটা সন্তানসহ উদ্ধাৰ কৰাৰ বাবে তেওঁ বাৰে বাৰে আৰক্ষীৰ ওচৰলৈ গৈছে আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই তেওঁৰ যিগৰাকী জোৱাই গৈছিলে চিৰা জালি তেওঁ কৈছে যে তেওঁৰ কন্যাক উদ্ধাৰ কৰিব নোৱাৰে যথেষ্ট ভয়ংকৰ গুণ্ডা প্ৰকৃতিৰ লোক গতিকে তেওঁলোকে কেৰালাত উদ্ধাৰ কৰিব নোৱাৰে কিন্তু এন্নাকুল বৰ্তমান আৱদ্ধ হৈ আছে তেওঁৰ কন্যা আৰু দুটি শিশু আৰু সেই ঠাইৰ পৰা ভিডিঅ' প্ৰেৰণ কৰিছে অকথ্য নিৰ্যাতন কৰি থকা গতিকে তেওঁ এতিয়া সহায় বিচাৰি আহিছে আদালতলৈ নগাঁও আদালতলৈ আহিছে আৰু এই ঘটনাই এই এই কথাই পুনৰ প্ৰদান কৰিছে যে বৰ্তমান বহিৰাজ্যলৈ কৰ্মসংস্থাপনৰ বাবে যোৱা যিসকল আহ লোক আছে সংখ্যালঘু লৈছে তেওঁলোকক কিদৰে নিৰ্যাতন কৰা হয় যদি কাৰোবাক যদি জেহাদৰ প্ৰতি আকৰ্ষিতা কৰা হয় কাৰোবাক দেখিবলৈ পোৱা যায় এইদৰে এইদৰে নিৰ্যাতন কৰা হৈছে গতিকে কেৰালাত বৰ্তমান কি ঘটি আছে কিমান জঘন্য অপৰাধ চলি আছে সেই ঘটনা কিন্তু বৰ্তমান আজবা বেগমৰ কাহিনীয়ে পোহৰাই তুলিছে চিপাঝাৰৰ গৰুখুটি ধলপুৰত পুনৰ প্ৰশাসনৰ উচ্ছেদ প্ৰায় ছশ পৰিয়ালক উচ্ছেদৰ লক্ষ্য পৰিয়ালৰ তিনি নং ধলপুৰ ভেটি বজাৰৰ তিনিশ সাতান্নব্বৈটা পৰিয়ালক উচ্ছেদ বেদখলকাৰী ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ আজি দ্বিতীয় দিনাও চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান প্ৰায় দুই শতাধিক পৰিয়ালে নিজে ঘৰ ভাঙি এৰিছে ভূমি প্ৰায় এহেজাৰ বিঘা ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে সোমবাৰৰ পৰা গৰুখুঁটিত পুনৰ চলিছে প্ৰশাসনৰ এই উচ্ছেদ অভিযান পূৰ্বেও গৰুখুঁটি ধলপুৰত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান পূৰ্বে ধলপুৰত উচ্ছেদ কৰিছিল এহেজাৰ চাৰিশ ওঠৰটা পৰিয়ালক উচ্ছেদিত পৰিয়ালক দলগাঁও সমষ্টিৰ ভিন্ন প্ৰান্তত সংস্থাপনৰ ব্যৱস্থা কৰা হয় পূৰ্বে উচ্ছেদিত প্ৰায় ছশ পৰিয়ালে আশ্ৰয় লৈছিল চৰকাৰী ভূমিত ক'ত সংস্থাপন কৰা হ'ব মানে ইয়াতে পৰিয়াল এপ্ৰক্সিমেটলি ছিক্স হাণ্ড্ৰেডমান আছে তেওঁলোকক অলৰেডি আমাৰ ট'টেল ফৰ্টিন হাণ্ড্ৰেডমান মানুহ অলৰেডি স্থানান্তৰ কৰা হৈছে তেওঁলোকক জাগা দিয়া হৈছে এক বিঘাকৈ মাতি দিয়া হৈছে এইখিনি মানুহ এতিয়া য'ত আগৰ মানুহখিনি গৈ আছে তেনেকৈ ঠায়ে ঠায়ে তেওঁলোকক ৰিল'কেট কৰা হৈ আছে এইখিনি মানুহ অলপমান আমি ধৰক বাৰিষাৰ ছিজন আগতে তেওঁলোকৰ ৰিল'কেট কৰিব লাগিব সেইকাৰণে প্ৰচেছটো অকণমান সোনকাল কৰিবৰ কাৰণে এইখিনি কাম কৰা হৈছে হয় তেওঁলোকক মানে আমি আমি ট'কেন দিওঁ ট'কেন দি পেলাই তেওঁলোক যাব লাগে সেইটোৱে আৰু হয় এইখিনি প্ৰজেক্টৰ আণ্ডাৰৰ মাটি হয় কিমান ভূমি ট'টেল আমাৰ কিমান এৰাউণ্ড এইট থাউজেণ্ড এইট থাউজেণ্ড এইট থাউজেণ্ড ট'টেল হয় তাৰে ভিতৰত আমাৰ অলৰেডি বহুতখিনি ক্লিয়াৰ কৰা হৈছে এইখিনি ওৱান থাউজেণ্ডমান আছে নিশ্চয়কৈ চিপাঝাৰৰ গৰুখুটিত পুনৰ চলিছে জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান উল্লেখ কৰিব লাগিব যে ইয়াৰ পূৰ্বে প্ৰায় দুই হাজাৰ পৰিয়ালক উচ্ছেদ কৰিছিল এই গৰু খুঁটি কৃষি প্ৰকল্পৰ পৰা আৰু এই প্ৰকল্পৰ পৰা উচ্ছেদ কৰাৰ পিছত বহু পৰিয়ালে কিন্তু ঘৰ বাৰী এৰি ইয়াৰ পৰা গৈছিলে কিন্তু এইসকল পৰিয়ালে পুনৰ এই স্থান বেদখল কৰিছিল প্ৰায় এহেজাৰতকৈ অধিক বিঘা ভূমি বেদখল কৰিছিল এই বেদখল কৰা ভূমি আজি দ্বিতীয়টো দিনতো প্ৰশাসনে আচলতে উচ্ছেদ অভিযান চলাইছে বহু পৰিয়ালে কিন্তু নিজে ঘৰ বাৰী ভাঙি অন্য স্থানলৈকে স্থানান্তৰ হৈছে আমি কথা পাতিলে চেষ্টা কৰিম চক্ৰ বিষয়া আছে যিহেতু উচ্ছেদ অভিযান কিমান পৰিয়ালক উচ্ছেদ কৰা হ'ল আৰু কিমান বিঘা ভূমি এতিয়া আমাৰ ইয়াতে ট'টেল আমাৰ গোটেই এৰিয়াটোত এতিয়াও এভিক্টেড ফেমিলিজ আগতে এভিক্টেড ফেমিলিজ যোনে ইয়াতে টেম্প'ৰেৰী কেম্পত আছিলে এতিয়াও ছিক্স হাণ্ড্ৰেডমান আছিলে যোৱাকালিৰ পৰা আমাৰ এভিকশ্যন মানে ডিচমেণ্টেলিং অফ দা হাউচেছ তেওঁলোকক বহুত দিনৰ পৰা কোৱা হৈ আছিলে জেগাখিনি খালী দিব খালী কৰি দিবৰ কাৰণে তেওঁলোকক অলৰেডি ৰিল'কেট কৰা হৈ আছে অলৰেডি আপোনাৰ ফৰ্টিন হাণ্ড্ৰেডমান ফেমিলিজ আমি ৰিল'কেট কৰি তেওঁলোকক মাতি দিয়া হৈছে এওঁলোকে বাৰিষাৰ আগতে আমি এই জেগাখিনি খালী কৰিব লাগে সেইটো কাৰণে তেওঁলোকক আমি আগৰ পৰা কৈ আহি আছোঁ ৰিকুৱেষ্ট কৰি আছোঁ যে তেওঁলোকে নিজেই ঘৰ চৰ ভাঙি পেলাই লৈ যাবৰ কাৰণে যোৱাকালিৰ পৰা যেতিয়া আমি এই অভিযানটো ষ্টাৰ্ট কৰিলোঁ তেওঁলোকে এতিয়া নিজেই ঘৰ চৰ ভাঙি পেলাই যাবলৈ সাজু হৈছে আমি ট'কেন ইছ্যু কৰি দিম তেনেকৈ তেওঁলোকে য'ত হয় আমাৰ ট্ৰাঞ্চপৰ্টেশ্যনৰ কাৰণে গাড়ী দিয়া হৈছে তেওঁলোকক লৈ যোৱা হ'ব তাতে মাতি দিয়া হৈছে তেওঁলোকক আপোনাৰ পূব মঙ্গলদৈ চাৰ্কুলৰ ফৰ্টিন হাণ্ড্ৰেড গৈ পেলাই আছিলে চক্ৰ বিষয়া আৰু দেখুৱাইছোঁ এয়া আচলতে উচ্ছেদ অভিযান বৰ্তমানো চলি আছে বহু পৰিয়ালে কিন্তু এই স্থানৰ পৰা তেওঁলোকে নিজে ঘৰ বাৰী ভাঙি ইয়াৰ পৰা স্থান এৰিছে এটা ইতিমধ্যে চক্ৰ বিষয়াগৰাকীয়ে কৈছে যে এই যিসমূহ বেদখল কৰা যিয়ে লোক তেওঁলোকক কিন্তু সংস্থাপন কৰাৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইয়াতে কেতিয়াৰ পৰা আছিলে আপোনাৰ আমি আমাক দুহেজাৰ একৈছ চনত উচ্ছাত কৰিছে আমাৰ দুহেজাৰ একৈছ চনতে ছেপ্টেম্বৰত উচ্ছাত কৰিছে উচ্ছাত কৰি সেনে প্ৰশাসনৰ মানুহে আমাক ইয়াতে এক হাজাৰ ঘৰ মা এক হাজাৰ বিঘা মাটি দেখাই দিছিলে ইয়াতে এক হাজাৰ বিঘা মাটি দেখাই দিছে আমাক আজি চাৰি পাঁচদিনমান আগৰ পৰাই প্ৰশাসনে কৈ আছে যে তোমালোকে হেৰি হেৰি কৰা এই চেটেল হেৰিত মাটি লোৱা মাগুৰ মাটিত মাটি লোৱা আমি মাটিখিনি এ ডি চি বাইদেউৰ পৰা ওলাই যাই কিনে আমি তাতে মাটিখিনি চাব গ'লোঁ তাতে যিখিনি মাটি চালোঁ আমি তাতে বালি মাটি আৰু একদম সূতাৰ কালত জেগা সেই জেগাত যাই কিনে মানুহ থকাৰ কোনো উপযোগী জেগা নহয় এই মাটিখিনি কিন্তু প্ৰশাসনেই দেখাই দিছিল প্ৰশাসনে আগতীয়াকৈ ক'ব লাগিছিল যে হেৰি মানুহখিনি ছেটেলমেণ্ট আগতে কৰিব পাৰে আৰু কিছুমানে ইয়াতে দালাল চক্ৰ আছে সেই দালালবিলাকে ইয়াৰ পৰা যিখিনি যিখিনি মানুহ লয় লোৱাত এটা পৰিয়ালৰ পৰা এই দহ হাজাৰ সাত হাজাৰকৈ টকা লোৱা বুলি আমি মোৰ পৰা এতিয়ালৈকে লোৱা নাই মোৰ পৰা খোজা নাই কিন্তু যিখিনি লৈছে আৰু এতিয়াও চল্লিছগড়মান মানুহে তাতে এতিয়াও হেৰি পেলাই থৈ দিছে সিহঁতক সমস্তমান নাইকৈ সকল আচলতে উচ্ছেদিত পৰিয়াল এইসকল পৰিয়ালে আচলতে এটাই কথা যে তেওঁলোকক সংস্থাপন কৰা হওক যিহেতু প্ৰশাসনে তেওঁলোকক উচ্ছেদ চলাইছে আৰু এই এই যি গৰু খুঁটি যি কৃষি প্ৰকল্প এই গৰু খুঁটি কৃষি প্ৰকল্পৰ অধীনত থকা যিসমূহ ভূমি এই ভূমি অতি শীঘ্ৰেই বেদখলমুক্ত কৰাৰ কাৰণে চৰকাৰে ইয়াৰ পূৰ্বে ব্যৱস্থা লৈছিল দুহেজাৰ একৈছ চনৰ এই স্থানত উচ্ছেদ অভিযান চলিছিল আৰু পুনৰ এই যি গৰু খুঁটি কৃষি প্ৰকল্পৰ যিসমূহ অঞ্চল যিসমূহ চৰ অঞ্চল এই চৰ অঞ্চলসমূহ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰশাসনে প্ৰায় পুনৰ উচ্ছেদ অভিযান আৰম্ভ কৰিছে এই স্থানত প্ৰায় ছশ পৰিয়ালক উচ্ছেদ কৰিছে আৰু